মহানগরবাসী যে তীব্র যানজট বিশেষকৈ কব বিচাৰিম যে জুৰোডৰ যে তীব্র যানজট সেই যানজটৰ পৰা এটা পৰিত্ৰাণ পাব মহানগরবাসী আৰু এতিয়াৰ পৰা যেতিয়া কাইলৈ দিনটোত মুকলি হ'ব গুৱাহাটী যিখন উৰণীয়া হেতু যিখন জুৰোডৰ যিখন নিৰ্মাণ হৈ আছিলে বিগত ফেব্ৰুৱাৰী মাহৰ পৰা যিখন নিৰ্মাণ কৰি আছিলে সেই উৰণীয়া হেতুখন কাইলৈ মুকলি কৰিব কাইলৈ সন্ধিয়া ভাজন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই উৰণীয়া হেতুখন মুকলি কৰিব আৰু মই বৰ্তমান উপস্থিত আছোঁ উৰণীয়া হেতুখনৰ ওপৰত আৰু উৰণীয়া হেতুখনৰ আচলতে পৰিৱেশ কেনেকুৱা আচলতে কেনেধৰণৰ ইয়াত গঢ় দিয়া হৈছে সেই বিষয়ে দেখাবলৈ মোৰ সতীৰ্থ সঞ্জয় দেখাব দেখিব আপুনি যে উৰণীয়া হেতুখনৰ দুই কাষে এনেদৰেই পেইণ্টিং কৰা হৈছে যিহেতু বিভিন্ন ধৰণৰ যি প্ৰাকৃতিক সৌন্দৰ্য ইয়াত যিহেতু পেইণ্টিং কৰা দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ তলত যি অংশ আছে সেই তলৰ অংশৰ প্ৰতিটো যি পষ্ট আছে সেই পষ্টত দেখিব আপুনি জীৱ জন্তু বা বিভিন্ন আকৃতিৰ জীৱ জন্তু ইয়াত অংকন কৰা আছে বিশেষকৈ দুয়োকাষে যিহেতু সৌন্দৰ্যবৰ্ধন কৰি তোলা হৈছে বিশেষকৈ ইয়াত প্ৰাকৃতিক পৰিৱেশক অতি গুৰুত্বপূৰ্ণ যিহেতু ইয়াৰ গুৰুত্ব দিয়া হয় দেখিবলৈ পোৱা গৈছে আৰু এই উৰণীয়া হেতুখন মুকলি লগে লগে মহানগৰবাসীৰ যি তীব্ৰ যানজট আচলতে যদি আপুনি কমাৰ্চৰ পিনে বা গণেশগুৰি অভিমুখে আহে তেন্তে তীব্ৰ যানজটৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা যায় পূৰ্বতে সেই যানজটৰ পৰা যথেষ্ট পৰিত্ৰাণ পাব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে যে 20 বছৰলৈকে এইখন উৰণীয়া হেতু মুকলি হোৱাৰ 20 বছৰলৈকে এই তীব্ৰ যি যানজট সেই যানজটৰ কোনো ধৰণৰ সমস্যা নাই এই কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু উৰণীয়া হেতুখনৰ আপুনি যদি এই 2.3 কিলোমিটাৰ যিখন উৰণীয়া হেতু সেই উৰণীয়া হেতুখনৰ মাজভাগত যিটো অঞ্চল বা যিটো মাজভাগৰ যিটো স্থান আছে সেইটো হৈছে মই যি স্থানত উপস্থিত আছোঁ এই স্থান হৈছে জুৰোডৰ স্থান আৰু জুৰোডৰ স্থানৰ পৰা আপুনি গীতানগৰ যি অভিমুখে আছে গীতানগৰলৈ যাব পাৰিব গীতানগৰলৈ যোৱাৰ বাবেও এই মুহূৰ্তত দেখিছে আপুনি উৰণীয়া হেতুখন নিৰ্মাণ কৰা হৈছে কিছু অংশ আৰু লগতে অসমৰ যি মানচিত্ৰ সেই মানচিত্ৰ এই উৰণীয়া হেতুত দেখিবলৈ পোৱা গৈছে আৰু বিগত ফেব্ৰুৱাৰী মাহৰ পৰা এই উৰণীয়া হেতুখন নিৰ্মাণ কৰি থকা হৈছিল আৰু উৰণীয়া হেতুখন সম্পূৰ্ণ হোৱাৰ বাবে 18-19 মাহ সময় প্ৰয়োজন হৈছিলে আৰু সম্পূৰ্ণৰূপে গঢ় দিয়া হৈছে ইয়াত যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বভাৰ লোৱাৰ পিছতেই এইখন হৈছে চতুৰ্থখন উৰণীয়া হেতু আৰু ইয়াৰ পূৰ্বে যিহেতু জুৰোডৰ বালিগাঁও উৰণীয়া হেতু মুকলি কৰা হৈছিল চুপাৰমাৰ্কেটৰ উৰণীয়া হেতু মুকলি কৰা হৈছিল লগতে বিৰুবাৰী যিখন উৰণীয়া হেতু সেই উৰণীয়া হেতুখন মুকলি কৰা হৈছিল এইখন হৈছে চতুৰ্থখন উৰণীয়া হেতু য'ত কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজে মুকলি কৰিব এই উৰণীয়া হেতুখন আৰু ইয়াত আচলতে যি মাজভাগ আছে উৰণীয়া হেতুখনৰ মাজভাগত ইয়াৰ পাক যিহেতু বনোৱা হৈছে গছ গছনি ইয়াত কৰা হৈছে আৰু বিশেষকৈ ইয়াত সৌন্দৰ্যবৰ্ধনৰ ওপৰত অধিক গুৰুত্ব দিয়া দেখিবলৈ পোৱা গৈছে আৰু এই উৰণীয়া হেতুখন নিৰ্মাণৰ বাবে 250 কোটি টকা ব্যয় হৈছিলে আৰু 2.3 কিলোমিটাৰ দৈৰ্ঘ্যৰ এখন উৰণীয়া হেতু আৰু দুই দশমিক তিনি কিলোমিটাৰ যি উৰণীয়া হেতুখন সেই উৰণীয়া হেতুখনৰ লগে মুকলিৰ লগে লগে 7টাকৈ লাইন মুকলি হ'ব বিশেষকৈ ইয়াত 2টাকৈ লাইন আছে থকাৰ বিপৰীতে এই স্থানতো 2টাকৈ লাইন আছে আৰু লগতে তলত যিহেতু 2টাকৈ লাইন আছে সম্পূৰ্ণ চাব যে 7টাকৈ লাইন মুকলি হ'ব 7টাকৈ লাইনৰ জৰিয়তে যিসকলে জুৰোড অভিমুখে যাব বিচাৰে বা যিসকলে কমাৰ্চৰ পৰা গণেশগুৰি অভিমুখে যাব বিচাৰে সেই লোকসকলে এই উৰণীয়া হেতুৰ জৰিয়তে যাব পাৰিব আৰু কোনো ধৰণৰ যানজঁটৰ সমস্যা নাই বিশেষকৈ দীৰ্ঘদিনৰ যথেষ্ট সমস্যা হৈছিল যে গুৱাহাটী মহানগৰবাসীয়ে জুৰোডৰ যিটো অঞ্চল আছে সেই জুৰোডৰ অঞ্চলটো গণেশগুৰিলৈ যোৱাৰ বাবে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল কিন্তু সেই অসুবিধাসমূহৰ সন্মুখীন হোৱাৰ পিছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বভাৱে লোৱাৰ পিছতে সিদ্ধান্ত গ্ৰহণ কৰিছিলে গুৱাহাটীত উৰণীয়া হেতু নিৰ্মাণ কৰা হ'ব এখনৰ পিছত আনখন উৰণীয়া হেতু আৰু সেই অংশ হিচাপে এইখন উৰণীয়া হেতু কাইলৈ মুকলি কৰিব আৰু যিহেতু ফেব্ৰুৱাৰী মাহৰ পৰা ইয়াৰ নিৰ্মাণ কাম আৰম্ভ হৈছিলে এই উৰণীয়া হেতুখন সম্পূৰ্ণ হোৱাৰ পিছতেই গুৱাহাটী মহানগৰীৰ আন এখন উৰণীয়া হেতু যিহেতু কাম আৰম্ভ হ'ব সেইখন আছে সন্দিকৈ কলেজলৈ আচলতে যি বামুণী মৈদাম আছে বামুণী মৈদামৰ পৰা সন্দিকৈ কলেজলৈ এখন উৰণীয়া হেতু হ'ব সেই উৰণীয়া হেতুখনৰ নিৰ্মাণৰ কাম জানুৱাৰী মাহৰ পৰা আৰম্ভ হ'ব মুখৰ ওপৰত মহানগৰবাসীৰ বাবে এটা ভাল খবৰ যে এখন উৰণীয়া হেতু মহানগৰবাসীয়ে পাব কালি দিনটোৰ পৰা যিহেতু কাতি বিহু দিনটোতে পবিত্ৰ দিনটোতে এই উৰণীয়া হেতুখন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব আৰু তাৰপিছতে যিহেতু জুৰোডৰ যি যানজঁটৰ সমস্যা আছিলে সেই যানজঁটৰ সমস্যা নাইকিয়া হ'ব আৰু 20 বছৰলৈকে কোনো চিন্তাৰ নাই কৰাৰ কাৰণ নাই বুলি এই কথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে।